আজি তেওঁলোকে প্ৰতিজ্ঞাবদ্ধ মোৰ লগত সহকৰ্মী হিচাপে পঞ্চায়তৰ প্ৰেচিডেণ্টৰ লগত থাকিব যিমান দিন মই ৰাজনীতি কৰিম সেই মানুহবিলাক মোৰ লগত সহযোগিতা কৰিব এইখিনি কিমান জন মানুহ আপোনাৰ সহাৰি প্ৰতি বেলেগ দলৰ পৰা আহিলে প্ৰায় 200 হ'ব 200ৰ বেছি হ'ব ইয়াৰ আগত মানে প্ৰায় 300 মানুহ জইন কৰিছে মোৰ সহকৰ্মী হিচাপে আজিও 200ৰ ওপৰত হ'ব তেওঁলোকে মোৰ কাম কাজৰ প্ৰতি আকৃষ্ট হৈ এখন দুৰ্নীতিমুক্ত ফগুনমাৰী গাঁও পঞ্চায়তত মানে এখন সমাজ গঢ়ি উঠিছে বহুত ৰাজনৈতিক লিডাৰে বহু দলৰ পালি নেতা নেতাই বহু ধৰণৰ অভিযোগ মোৰ বিৰুদ্ধে কৰিছে মই তেওঁলোকক তীব্র গৰিহণা দিওঁ যে ফগুনমাৰী ডিপিত মই ৰানিং 10 বছৰ প্ৰেচিডেণ্ট হ'লোঁ আজিলৈকে এনেকুৱা এজন ব্যক্তি নাই যে তাৰ ঘৰৰ নামতে হওক অৰুণোদয়ৰ নামতে হওক ৰেচন কাৰ্ডৰ নামতে হওক 10 পইচা কাৰো পৰা আমি লোৱা নাই আৰু এজন ব্যক্তি যদি এনেকুৱা প্ৰমাণ কৰি দিব পাৰে মই ৰাজনীতি জীৱন ত্যাগ কৰিম মই বিৰোধী দলক মানে আহ্বান কৰিলোঁ আপোনালোকে আপোনালোকৰ টীম লৈ আমাৰ সগুনবাৰী জীৱিত আহিব আৰু প্ৰত্যেকজন মানুহ সুধিব যদি এজন মানুহ আপোনালোকে ওলাব পাৰে যে বেনিফিচিয়াৰীৰ পৰা আমি 10 পইচা লৈছোঁ কোনো কামৰ বিনিময়ত তেতিয়া মই ৰাজহুৱাভাৱে ৰাজনৈতিক জীৱন ত্যাগ কৰিম।